1,20,000 দিলে ওলাই যাব, এখন দিলে এখন ওলাই যাব। যদি আপোনালোক এল্টো লাগতিয়াল আছে মাত্ৰ 80,000 টকা লৈ আহক, এল্টো লৈ যাব পাৰি। সুইফ্ট কিমান লৈ যাব? এনেকুৱা 80,000 1 লাখ দিলে এখনো ওলাই যাব। 80,000 মাত্ৰ 80,000 টকা দিয়ক, সুইফ্ট নিজৰ ঘৰ। এখনো 80,000 দিলে 1 লাখ দিলে ওলাই যাব গাড়ী। মাত্ৰ 80,000 টকা, যিহেতু আপোনালোক কৈ আছো যে ইয়াতে খুব কমত আপোনালোকে গাড়ী পাই যাব। মাত্ৰ 80,000 টকা লৈ আহক, ইয়াৰ পৰা যিকোনো ধৰণৰ গাড়ী আপোনালোকে লৈ যাব পাৰে। This could be us. So back to what I was saying. Could be us. হয় বন্ধুসকল, আজি মই আহিছোঁ, আপোনালোকে পিছফালে মোৰ চাব পাৰিছে শিফটিং গিয়াৰত। তো ইয়াতে বহুত ধৰণৰ গাড়ী আছে আৰু যিবোৰ প্ৰিমিয়াম গাড়ী আছে সেই বিষয়ে আজি লৈ আহিছোঁ আৰু সেই ডিটেইলছখিনি আজি আপোনালোকক দিম। যিহেতু অলৰেডি আপোনালোকক সৰু সুৰা গাড়ী দেখাই আছোঁ, কিন্তু আজি সৰুৰ পৰা একদম মানে ল' ৰেঞ্জৰ পৰা ধুনীয়া ধুনীয়া একদম হাই ৰেঞ্জলৈ গোটেই গাড়ী আপোনালোকক দেখাম। আৰু প্ৰিমিয়াম যিখিনি গাড়ী আছে, মাৰ্চিডিজ কওক, আপোনালোকে ৰেঞ্জ ৰভাৰ কওক, যিখিনি আছে গোটেইখিনি দেখাম। তো ভিতৰত যাম, ভিতৰত যাই কিনে দাদাৰ লগত কথা পাতিম। তো বাকী আপোনালোকৰ ডিটেইলছখিনি দাদাৰ লগত ল'ম। হাই হেল্ল' নমস্কাৰ এণ্ড ৱেলকাম বেক টু ইয়াৰ ইউটিউব চেনেল আছাম ইনফৰমেশ্যন। আৰু যদি চেনেলটো নতুন আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব, কাৰণ যিহেতু আপোনালোকৰ বাবে ইমান ধুনীয়া ধুনীয়া ইনফৰমেশ্যন দি আছোঁ। তো চেনেলটো ছাবস্ক্ৰাইব কৰি যাব। এতিয়া ভিতৰত যাওঁ, ভিতৰত যাই কিনে দাদাৰ লগত কথা পাতোঁ, বাকী ডিটেইলছখিনি তাতে দি আছোঁ। আহক। তো যিহেতু আপোনালোকক কৈছিলোঁ যে ভিতৰত যাম, ভিতৰত যাই কিনে কথা পাতিম। তো শিফটিং গিয়াৰৰ এক্সিকিউটিভ আছে, তো দাদা আমাৰ গোটেই ডিটেইলছখিনি দি দিব। আৰু এজন আছে, তো আপোনালোকৰ নামখিনি আৰু আপোনালোকৰ এই যিটো শিফটিং গিয়াৰ আছে ইয়াৰে এড্ৰেছখিনি। ঠিক আছে, মোৰ নাম হৈছে শিৱৰাজ পল। এড্ৰেছ হৈছে আপোনাৰ বৰাগাঁও, পশ্চিম বৰাগাঁও, আপোনাৰ নিজন ফেক্টৰীৰ ঠিক অপজিট চাইডে এটা পেট্ৰল পাম্প আছে। পেট্ৰল পাম্পৰ লগতে আমাৰ ডিলাৰখন আছে। আচ্ছা, তো এড্ৰেছখিনি আপোনালোকৰ ডেছক্ৰিপশ্যনত পাই যাব, লগতে স্ক্ৰীণত আপোনালোকৰ দিয়া থাকিব। যদি কিবা কনফিউজন থাকে নম্বৰটো দিয়া থাকিব, ফোন কৰি কিনে আপোনালোকে নিশ্চয় সুধিব পাৰে। তো আমাৰ ওচৰত আৰু এজন আছে, তো আপোনাৰ নামটো? বিপ্লৱজী বৰা। তো দাদা আজি আমি ক'ৰ পৰা ষ্টাৰ্ট কৰিম আৰু কিমান ৰেঞ্জৰ পৰা ষ্টাৰ্ট কৰিম? আমাৰ একচুৱেলি গাড়ী ষ্টাৰ্ট হৈছে 1.5 লাখৰ পৰা 35 লাখলৈকে। 35 লাখলৈকে একদম কম ৰেঞ্জৰ পৰা আৰম্ভ কৰি, যিহেতু আপোনালোক আগতে কৈছোঁ যে হাই ৰেঞ্জৰ গোটেইখিনি কালেকশ্যন ইয়াতে পাই যাব। তো যদি কিবা লাগতিয়াল আছে ফোন কৰিলে হ'ল, দাদাটো ক'লে হ'ল, গোটেইখিনি আপোনালোক আনি দিব। তো আজি আমাৰ ফাৰ্ষ্ট গাড়ী কি হ'ব? ফাৰ্ষ্ট গাড়ী ফৰ্চুনাৰ। ফৰ্চুনাৰ। তো আমি আজি ফৰ্চুনাৰৰ পৰা আৰম্ভ কৰিম। তো এইটোৰ মডেল আৰু প্ৰাইচ? এখন হৈছে 2013ৰ হয়। প্ৰাইচ আছে আপোনাৰ 1350। 1350। এইটো ফাইনেল প্ৰাইচ নহয়, এইটো আস্কিং প্ৰাইচ হয়। আস্কিং প্ৰাইচ। আৰু আহক, অন টেবুল বহিলে আমি নেগোচিয়েবল কৰি দিম। নেগোচিয়েবল কৰি দিব। চেনেলৰ নাম ক'লে কিবা ডিছকাউণ্ট পাই যাব? হয়, অবভিয়াছলি ডিছকাউণ্ট কৰি দিম। তো চেনেলৰ নাম ক'ব, ডিছকাউণ্ট পাই যাব। এবাৰ আহি কেনে ভিজিট কৰি যাব। গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া আছে। 2013 এইটোতো ৰিফাইনেন্স হৈ যাব? হৈ যাব, ৰিফাইনেন্স হৈ যাব। যদি 3 লাখ বা 4 লাখ টকা লৈ আহে এইখন ওলাই যাব? মিনিমাম ধৰক 4.5 লাখ মান দিব লাগিব। মানে 5 লাখ টকা যদি লৈ আহে ফৰ্চুনাৰ নিজৰ ঘৰত লৈ যাব পাৰিব। হোৱাইট কালাৰৰ ধুনীয়া কণ্ডিশ্যনত আছে, 2013 গাড়ী। তো এবাৰ আহিব, আহি কেনে ভিজিট কৰি যাব। তো নেক্সট আমাৰ কি গাড়ী হ'ব? থাৰ, মহিন্দ্ৰা থাৰ। ব্লেক কালাৰত সকলোৱে গম পায়, বৰ্তমান ট্ৰেণ্ডত যিহেতু চলি আছে থাৰ। এইটো কথা ক'বই নালাগে, আপোনালোকে সকলোৱে গম পায়। বহুত ধুনীয়া গাড়ী হয়, বহুত ছেক্সি লুক এটা আছে। 4x4, বাকী একো ক'ব নালাগে। মহিন্দ্ৰা মানে আপোনালোকে গম পায় আৰু কিমান হেভি গাড়ী হয়। তো এইটোৰ মডেল আৰু প্ৰাইচ? এখন হৈছে 2022 মডেল, প্ৰায় নতুন, প্ৰায় নতুনেই গাড়ী। আচ্ছা, কিমান কিলোমিটাৰ চলিছে এইখন? এখন এপ্ৰক্স 15,000 মান চলিছে। 15,000। তো গাড়ীখনো বেছি চলা নাই, মাত্ৰ 15,000 কিলোমিটাৰ চলিছে। আৰু ইয়াৰ আস্কিং কিমান লাগিছে? এখন আছে 1380। 1380 ফাইনেল প্ৰাইচ নহয়, নেগোচিয়েবল হৈ যাব। প্ৰাইচবোৰ যিহেতু কৈ আছে, এনেকুৱা নহয় যে যিমান দাম কৈছে সিমানে দিব লাগিব। প্ৰাইচবোৰ নেগোচিয়েবল হৈ যাব। চেনেলৰ নাম ক'ব, ডিছকাউণ্ট এটা পাই যাব, যিহেতু অলৰেডি কৈছোঁৱে। তো এবাৰ আহি কেনে ভিজিট কৰি গ'লে হ'ল। গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈছে, কোনো ধৰণৰ কমপ্লেইন নাপায়। বাকী কিবা ছাৰ্ভিচিঙৰ গেৰেণ্টি থাকে নেকি আপোনালোকৰ? তেনেকৈতো আপুনি নতুনে গাড়ী হয়, মহিন্দ্ৰাৰ পৰাই ছাৰ্ভিচ আপুনি পাই যাব। এইটো মহিন্দ্ৰাৰ পৰা পাই যাব। আৰু বাকী যদি ইয়াৰ পৰা যদি কিবা যদি লয় পাই যাব। প্ৰব্লেম যদি পায় ছল্ভ কৰি দিম আমি। তো ইয়াতে আহিলে হ'ল, যদি কিবা যদি প্ৰব্লেম পায় ইয়াৰ পৰা, তো ভিজিট কৰিলে আপোনালোকে সেইখিনিও পাই যাব। তো নেক্সট আমাৰ কি গাড়ী হ'ব? এখন হ'ব আৰু এখন ফৰ্চুনাৰ। এখন আজি ডেলিভাৰী আছে, তাৰ কাৰণে ৱাশ্বিং ক্লিনিং চলি আছে। আচ্ছা, তো এইটো অলৰেডি চেল হৈ গ'ল। তো এবাৰ আপোনালোকে চাই ল'ব পাৰিব। মই কেমেৰামেন আমাৰ কেক মই ক'ব বিচাৰিছোঁ, এবাৰ দেখাই দিলে হ'ল গাড়ীখন। তো এইটো কিমানত চেল হৈছে? এখন আপোনাৰ 27 লাখ। 27 লাখ। তো যিহেতু অলৰেডি গ'ল, এনেকুৱা নহয় যে অকল এইখন গৈছে বুলি ফৰ্চুনাৰ নাই। ফৰ্চুনাৰৰ অপশ্যন আপোনালোকৰ তাতে আছে। তো যদি লাগে সেইটোও ল'ব পাৰিব। দাদা নেক্সট আমাৰ কোনখন হ'ব? স্কৰপিঅ এন। স্কৰপিঅ এন, এইটো কথা ক'ব নালাগে, হেভি গাড়ী হয়। আৰু কি ক'ম, স্কৰপিঅ'ৰ কথা ক'লে আপোনালোকে গম পায় তো কিমান ধুনীয়া গাড়ী হয় এইখন। এইখনৰ কথাটো ক'বই নালাগে। এইখনৰ আপোনাৰ মডেল আৰু প্ৰাইচ? এখন হৈছে 2023। 21 লাখ। 21 লাখ। নট ফাইনেল প্ৰাইচ, নেগোচিয়েবল হৈ যাব। নেগোচিয়েবল হৈ যাব। কিমান কিলোমিটাৰ চলিছে এইখন? এইখন এপ্ৰক্স আপোনাৰ 15,000 মান চলিছে। 15,000 চলিছে। 20,000 মান চলিছে। 2023ৰ গাড়ী এইখন।
পুৰা নতুন গাড়ী, বেছি একো নকওঁ কাৰণ যিহেতু 2023 চলি আছে অলৰেডি, মাত্ৰ 15,000 কিলোমিটাৰ চলিছে। এইখন গাড়ীৰ কথা সকলোৱে জানে, তো এবাৰ আহিব, আহি কেনে ভিজিট কৰি যাব। নতুন লোৱাতকৈ এইখন ল'ব, বেছি বেটাৰ হ'ব। নেক্সট আমাৰ ওচৰত আছে ৰেঞ্জ ৰ'ভাৰ, বাকী একো নকওঁ, নামে ইয়াৰ কাফি আছে। দাদা এইটো মডেল প্ৰাইচ 2012 মডেল। 2012 মডেল। এইখন আছিং কিমান ৰাখিছে? এখন 24 lakhs। 24 lakhs। 24 lakhs। নট নেগোশিয়েবল হৈ যাব। নেগোশিয়েবল হৈ যাব। নেগোশিয়েবল হৈ যাব। বাকী এবাৰ ইণ্টেৰিয়ৰখিনি চাই ল'ব। ইণ্টেৰিয়ৰখিনি বহুত ধুনীয়া কণ্ডিশ্যনত আছে। ছানৰুফ আছে, পেনাৰমিক সানৰুফ। পেনাৰমিক ছানৰুফ আছে। তো এবাৰ আপোনালোকে চাই লওক, ইণ্টেৰিয়ৰখিনি বহুতে ছেক্সি লুক এটা আছে আৰু গাড়ীৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে। এইখন যদি আপোনাৰ 5 লাখ 6 লাখ টকা লৈ আহে ওলাই যাব এইখন। মিনিমাম এখন 8 লাখ 7-8 লাখ মান দিব লাগিব। 7-8 লাখ। যদি 8 লাখ টকা যদি হাতত আছে, যদি আপোনালোকক ৰেঞ্জ ৰ'ভাৰ লাগে বুলি ভাবিছে, তেনেহ'লে ইয়ালৈ আহক, শ্বিফ্টিং গিয়াৰলৈ আহক, ধুনীয়াকৈ ৰেঞ্জ ৰ'ভাৰ লৈ যাব পাৰিব। মাত্ৰ 8 লাখ টকা লৈ আহক, ৰেঞ্জ ৰ'ভাৰ আপোনালোকৰ হাতত। নেক্সট আমাৰ কোনখন হ'ব? মাৰ্চিডিজ। নেক্সট আমাৰ ওচৰত আছে ৰেড কালাৰৰ মাৰ্চিডিজ। এখন হৈছে 16 মডেল আৰু আমাৰ দাম লগোৱা আছে 1650। নট ফাইনেল প্ৰাইচ, নেগোশিয়েবল হৈ যাব। নেগোশিয়েবল হৈ যাব। 1650 ক'লে ন? হয়। যদি 6 লাখ বা 7 লাখ টকা লৈ আহে ওলাই যাব এইখন। ওলাই যাব। মাত্ৰ 6 লাখ টকা লৈ আহক। মাৰ্চিডিজ যদি লাগতিয়াল আছে লৈ যাব পাৰিব। মাৰ্চিডিজৰ আৰু এটা আছে আমাৰ ওচৰত, তো এইখনৰ প্ৰাইচ আৰু মডেল। এখন হৈছে 2017 মডেল। এইখনৰ দাম লগোৱা আছে 2350। 2350। যদি 8 লাখ বা 9 লাখ টকা লৈ আহে মাৰ্চিডিজ লৈ যাব পাৰিব। মাত্ৰ 8 লাখ বা 9 লাখ টকা লৈ আহক, এইখন আপোনালোকে লৈ যাব পাৰিব। যদি মাৰ্চিডিজ যদি ল'ম বুলি ভাবিছে, তেনেহ'লে এইখন আৰামছে লৈ যাব পাৰিব। বাকী আমাৰ ওচৰত আৰু এখন আছে, এইখন হণ্ডা চিটি। এইখনৰ এতিয়ালৈ নম্বৰ প্লেটে অহা নাই। তো যদি নতুন ল'ম বুলি ভাবিছে, সেইখন লোৱাতকৈ আপোনালোকে এইখন লোৱা বেছি বেটাৰ হ'ব, কাৰণ যিহেতু প্ৰায় নতুন হৈ আছে, নতুনতকৈ একদম দাম কমত পাব। এইখনৰ মডেল আৰু প্ৰাইচ, মডেলৰ কথাটো গম পায়, কাৰণ 2023 মডেল হয়। দাম আছে 13 লাখ, নট ফাইনেল প্ৰাইচ। নেগোশিয়েবল হৈ যাব। 13 লাখ টকা এনেকুৱা নহয় যে 13 লাখ টকা হৈছে 13 লাখ টকা লৈ আহিব লাগিব। নেগোশিয়েবল হৈ যাব। চেনেলৰ নাম ক'ব, ডিছকাউণ্ট পাই যাব। নেক্সট আমাৰ ওচৰত আৰু এখন আছে হোৱাইট কালাৰৰ। এইখন গাড়ীৰ কথা জানে, এম্বেচেডৰ। পুৰণা জামানাৰ টাইমত এইখন গাড়ী খুবেই চলিছিল। তো এইখনৰ প্ৰাইচ আৰু মডেল। এইখন 2004 মডেল। 2004 আৰু এইখনৰ আস্কিং কিমান লাগিছে? এখন 5 লাখ। 5 লাখ। হয়। 5 লাখ টকাত যদি আপোনালোকে পুৰণা গাড়ী যদি ল'ম বুলি ভাবিছে, যদি আপুনি পুৰণা গাড়ী চলাই কিনে যদি ভাল পায়, এবাৰ বাহিৰৰ পৰা চাব পাৰিব। ভিতৰৰ কণ্ডিশ্যন বহুতে ধুনীয়া হৈ আছে, এবাৰ চাই লওক। চিটখিনি চাওক আৰু বাকী এবাৰ কণ্ডিশ্যনখিনি চাই লওক। যদি আপোনালোকে ল'ম বুলি ভাবিছে, তো ল'ব পাৰে 5 লাখ টকা। যদি 2 লাখ টকা লৈ আহে, এম্বেচেডৰ লৈ যাব পাৰিব আৰামত। মাত্ৰ 2 লাখ টকা লৈ আহক, এম্বেচেডৰ নিজৰ ঘৰত লৈ যাওক। গাড়ীৰ কণ্ডিশ্যন খুবেই ভাল আছে। নেক্সট আমাৰ ওচৰত আছে XUV 700। তো এইখন যদি ল'ম বুলি ভাবিছে, ইয়ালৈ আহক। খুব ধুনীয়া গাড়ী, ভাল কণ্ডিশ্যনত আছে। তো এইটোৰ মডেল আৰু প্ৰাইচ 2021 মডেল। 23 লাখ। 23 লাখ। মাত্ৰ 23 লাখ টকা লৈ আহক আৰু এইখন লৈ যাওক। 2021 মডেল। যদি 5 লাখ বা 6 লাখ টকা লৈ আহে, এইখন ওলাই যাব। মাত্ৰ 5 লাখ টকা লৈ আহক, XUV 700 নিজৰ ঘৰত লৈ যাওক। নেক্সট আমাৰ ওচৰত আছে, এইখন গাড়ী চাব পাৰিব। খুব মডিফাইড, খুব ধুনীয়া গাড়ী। 4x4 যিহেতু লিখা আছে অলৰেডি। যদি আপুনি ৰাইট সাইড কৰি কিনে ভাল পায়, এইখন ল'ব পাৰিব। এইখনৰ মডেল আৰু প্ৰাইচ 2010 হয়। 5,50,000। 5,50,000। তো 5,50,000 এইখন গাড়ী ল'ব পাৰিব। তো যদি আপুনি ল'ম বুলি ভাবিছে, ইয়ালৈ আহক, আহি কেনে এইখন আৰামছে লৈ যাব পাৰিব। মাত্ৰ 5,50,000 টকা। দাদা নেক্সট গাড়ী কি হ'ব আমাৰ? এখন হ'ব WRB টপ মডেল। সানৰুফো আছে এইখনৰ। 2018 মডেল। 2018 মডেল। এইখনৰ আস্কিং কিমান ৰাখিছে? এখন আছে 650। 6,50,000। যদি 2 লাখ টকা লৈ আহে, ওলাই যাব এইখন আৰামত। মাত্ৰ 2 লাখ টকা লৈ আহক। এইখন যদি লাগতিয়াল আছে, আৰামছে লৈ যাব পাৰিব। হোৱাইট কালাৰত সানৰুফো আছে। তো ইয়ালৈ আহক, আহি কেনে এইখন মাত্ৰ 2 লাখ টকা লৈ আহক, এইখন লৈ যাব পাৰিব। নেক্সট আমাৰ ওচৰত আছে ফৰ্ডৰ 2019 মডেল। এখন আপোনাৰ 27 লাখ। 27 লাখ। 2019 মডেল। 2019 মডেল। 27 লাখ টকা। যদি 6 বা 7 লাখ টকা লৈ আহে, এইখন ওলাই যাব। মাত্ৰ 6 বা 7 লাখ টকা লৈ আহক। ফৰ্ডৰ NDV এইখন আৰামছে লৈ যাব পাৰিব। মাত্ৰ ইয়ালৈ আহক, আহি কিনে ভিজিট কৰি যাওক। গাড়ীখন আপোনালোকে চাই ল'ব পাৰিব, কণ্ডিশ্যন খুবেই ভাল আছে। নেক্সট আমাৰ ওচৰত আছে এখন ক্ৰেটা, হুণ্ডাই ক্ৰেটা। এখন হৈছে 2020 মডেল। 2020 মডেল। প্ৰাইচ হৈছে 1350। ফাইনেল প্ৰাইচ নহয়, কমি যাব। নেগোশিয়েবল প্ৰাইচবোৰ 1350 যিহেতু কৈছে, 13.5 লাখ টকা এনেকুৱা নহয় যে ইমানখিনি দিব লাগিব। মাত্ৰ এবাৰ আহক, ইয়ালৈ আহি কিনে ভিজিট কৰি যাওক। গাড়ী কণ্ডিশ্যন খুবেই ভাল আছে। সানৰুফো আছে ক্ৰেটাত। এবাৰ আহি কিনে আপোনালোকে চাই গ'লে নিশ্চয় গম পাব। তো এবাৰ আহক, যদি ক্ৰেটা ল'ম বুলি ভাবিছে, ইয়ালৈ আহিলে হ'ল। মাত্ৰ 13.5 লাখ টকাত এইখন লৈ যাব পাৰিব। নেক্সট আমাৰ ওচৰত আছে হোৱাইট কালাৰৰ ইনোভা ক্ৰিষ্টা। এখন 2018 মডেল। 18,50,000 আস্কিং প্ৰাইচ।
18,50,000 আস্কিং। price. মডেল কিমান কৰে এইখন? 2018 2018 18 18 ৰ মডেল 18,50,000 নেগোশিয়েবল এজৰ প্ৰাইস হৈ যাব। চেনেলৰ নাম কবা ডিসকাউন্ট পাই যাব। এবাৰ আহিব আহি কিনে ভিজিট কৰি যাব। যদি আপোনালোক লাগতিয়াল আছে ইয়ালৈ আহক, খুব কম দামত আপোনালোকে ইয়াৰ পৰা ধুনীয়া ধুনীয়া গাড়ী পাই যাব, কোনো ধৰণৰ কমপ্লেইন নাপায় ইয়াতে। তো এবাৰ আহি কিনে ভিজিট কৰি যাব, এনেকুৱা নহয় যে ভিজিট কৰিলে আকৌ গাড়ীখিনি লৈ যাব পাৰিব, টেষ্ট ড্ৰাইভটো ল'ব পাৰিব। তো এবাৰ আহি কিনে টেষ্ট ড্ৰাইভ লৈ যাব, কোনো ধৰণৰ কমপ্লেইন নাপায়, আহি কিনে ইয়াৰ পৰা গাড়ী আপোনালোকে লৈ যাব পাৰিব। আৰু পিছফালে চাব পাৰিছে বহুতখিনি কালেকশ্যন হৈ আছে, যিহেতু ভিডিঅ'টো বহুত ডাঙৰ হৈ গৈছে সেইকাৰণে বেছি দেৰি নকৰোঁ। আপোনালোকক আই10 লাগে, চুইফ্ট লাগে, এইফালে আপোনালোকৰ এল্টো লাগে, এল্টো 800 লাগে, বলেৰো আছে, ৱেগনাৰ আছে, গোটেইখিনি কালেকশ্যন ইয়াতে আছে। যদি কিবা যদি বিশেষ যদি জানিবলগীয়া থাকে দাদাৰ নম্বৰ দিয়া থাকিব, এবাৰ আপোনালোক ফোন কৰিলে হ'ল, ফোন কৰি কিনে গোটেই ডিটেইলছখিনি পাই যাব। যিহেতু ৰাতি হৈ গৈছে সেইকাৰণে ইমান দীঘল নকৰোঁ আৰু ভিডিঅ'টো। তো গতিকে যদি কিবা যদি ডিটেইলছ লাগে ফোন নম্বৰ দিয়া আছে, এবাৰ ফোন কৰিব। যদি কিবা যদি লাগতিয়াল আছে, যদি ইয়াতে যদি আপোনালোকৰ সেই হিচাপত যদি গাড়ী নাইও দাদাটো ক'লে আনি দিবলৈ নিশ্চয় চেষ্টা কৰিব, পাৰিবনে আপোনালোকে? তো অলপমান সময় দিব, বাকী আপোনালোকক সেই কালেকশ্যনখিনি আনি দিব, নিশ্চয় ট্ৰাই কৰিব। এবাৰ ফোন কৰিলে হ'ল, ফোন কৰি কিনে দাদাৰ লগত কথা পাতিলে গোটেইখিনি আপোনালোকৰ ডিটেইলছ পাই যাব। আশা ৰাখিছোঁ বন্ধুসকল ভিডিঅ' চাই কিনে নিশ্চয় ভাল পাইছে। যিদৰে মৰম দি গৈছে ঠিক সেইদৰে মৰম দি গৈ থাকক, কাৰণ যিহেতু আপোনালোকৰ বাবে ইমানখিনি কষ্ট কৰি আছোঁ, তো ইমানখিনি আপোনালোকে কৰিব পাৰে। তো চেনেলটো যদি আহিছে নতুনকৈ ছাবস্ক্ৰাইব কৰিবলৈ একেবাৰে নাপাহৰিব। আৰু এইখিনি এটা বাছ খালি পাৰ্ট 1হে আছিল। তো আপোনালোকে যদি এইখন ভিডিঅ'ত মানে এই শ্ব'ৰুমত যদি আপোনালোকে মৰম যদি বেছিকৈ দিয়ে, তো পাৰ্ট 2 বনাবলৈ আমি নিশ্চয় চেষ্টা কৰিম। কম দামত আপোনালোকক বহুত ধুনীয়া ধুনীয়া গাড়ী দেখাব চেষ্টা কৰিম। তো আজিলৈ এইখিনি আছিল। নেক্সট লগ পাই আছোঁ নতুন শ্ব'ৰুমত, নতুন ছেকেণ্ড হেণ্ড গাড়ী। আজিলৈ এইখিনিয়ে, বাই বাই।